হাই ফ্ৰেণ্ডছ, আজি মই আপোনালোকক মই নিজে ৰুই লোৱা কেইজোপামান পাচলি দেখুৱাম। এতিয়া যিহেতু বজাৰ নাই, পাচলিৰ বাবে বহুত অসুবিধা হয়, সেইবাবে মই কেইজোপামান নিজেই পাচলি গছ ৰুই লৈছোঁ। এয়া ডাংগডি গছ হয়। আপোনালোকক বলকচোন মই ঘৰতে কি কিনো ৰুই লৈছোঁ তাকে অকণমান দেখুৱাওঁ, আৰু মই গধূলিলৈ আজি কি বনাম তাকো কওঁ। এয়া মই ঘৰতে এয়া এজোপা এজোপা তিয়ঁহ হয়, দুজোপা আছে লগতে, এই তিয়ঁহ লাগি আছে, আপোনালোকক দেখাই আছোঁ ৰ'ব। এয়া তিয়ঁহ বুঢ়া হৈ গ'লগৈ লাগি, আৰু কলি পেলাইছেহে। এয়া আমি ঘৰতে এনেকৈ খেতি কৰি লৈছোঁ। এয়া ভেন্দি হয়, ভেন্দি খালোঁ কেইসাজমান, আৰু এয়া লাগিছেহে আৰু কলি পেলাইছেহে। এয়া দেখিছে, এয়া কলি পেলাইছেহে, কলি পেলাইছেহে ভেন্দি। কেইদিনমান লাগিব আকৌ খাবলৈ। এইফালে এয়া জিকা দি থৈছোঁ, এয়া জিকা, এয়া দেখিছেনে কলি পেলাইছে এটা দুটা, কিন্তু হ'লে কি হ'ব, খুব পোক হৈছে, বৰলি হৈছে, বৰলিয়ে বিন্ধি দিয়ে, কলি পেলাইহে বৰলিয়ে বিন্ধি দিয়ে আৰু জিকাটো লেৰেলি যোৱা নিচিনা হয়। এয়া আমাৰ পথাৰৰ পৰিৱেশ, এয়া কঠীয়া মাটি ৰুব হৈছে আৰু, এয়া দেখিছে কঠীয়া তুলিব হৈছেগৈ আৰু, লগতে ডাংগডি দি থৈছোঁ। ডাংগডি লাগিছে, এয়া দেখিছে, এয়া আজি এসাঁজ খালোঁ, এতিয়া আৰু সৰু হৈ আছে, খাব পৰা হোৱা নাই, আৰু দুই তিনিদিনৰ পিছত আকৌ এসাঁজ ওলাব আৰু, যিহেতু এতিয়া লকডাউন, পাচলিৰ বাবে বহুত দিগদাৰ হয়, সেইবাবে আমি ঘৰতে কৰি লৈছোঁ। কম মানুহৰ বাবে ওলাই থাকে এসাঁজ দুসাঁজ এনেকৈয়ে ঘৰতে। দুপা জলকীয়া, এয়া ভোট জলকীয়া লাগি আছে দেখিছে, এয়া পকি আছিলে বহুতখিনি, মই আজি ছিঙি নিলোঁ, মই ছিঙি নিয়াখিনি আপোনালোকক দেখুৱাম বাৰু। এইজোপা এজোপা ধান জলকীয়া হয়, মই জলকীয়া কেইজোপা এনেদৰে বস্তাত দিছোঁ। আমাৰ এইফালে মাটিবোৰ বহুত দ হয়, সেইবাবে পানী বন মৰি যায় মাটিত দিলে, সেইবাবে মই বস্তাত এনেকৈ ভোট জলকীয়া দি ৰাখিছোঁ। এজোপা এজোপা আনকমন জলকীয়া দেখিছেনে, বহুত যত্ন কৰি এজোপা মই যেন তেনে হোৱাইছোঁ, দুজোপা হৈছে এজোপা এজোপা, আৰু এজোপা হৈছে এজোপা, এজোপা লগা নাই বাৰু, এই লাগিছে এটা, দুটামান লাগিছে, এজোপা এজোপা। বহুত ভাল লাগে জলকীয়াটো দেখি, চাওক গোল গোল জলকীয়াটো, পকিলে দেখিবলৈ বহুত ভাল লাগে। এজোপা এজোপা কোমোৰা হয়, কোমোৰা দুটামান লাগি আছে। কোমোৰাকেইটা লাগি থকাটো আপোনালোকক এতিয়া দেখুৱাব নোৱাৰিম, কাৰণ এই টিঙৰ ওপৰত লাগি আছেগৈ, এইটো গৰু গোহালি হয়, এই গোহালিৰ ওপৰতে দি থোৱা আছে, টিঙৰ ওপৰত লাগি আছেগৈ। আজি তাৰে এটা আনি ৰাতি সাজৰ বাবে খাব লাগিব, আৰু ৰাতি সাজ মই কোমোৰা কেনেকৈ বনালোঁ আপোনালোকক দেখুৱাওঁ বলকচোন। এইখিনি চাওক, মই ছিঙি অনা পকা জলকীয়াখিনি, এয়া ভোট জলকীয়া হয়, আৰু এই দুটা দেখিছে, এই দুটা লতা ভোট হয়, এজোপা এজোপাহে আছে মোৰ ঘৰত বাৰু। এয়া হৈছে ধান জলকীয়া, আৰু এইকেইটা হৈছে কৃষ্ণ জলকীয়া। বেছি গছ নাই, কেইজোপামান আছে, সেইকেইজোপাতে হৈ যায় আৰু, চলি আছোঁ তেনেকৈয়ে। মই আজি কোমোৰাৰ জ্বলা ভাজি বনাম। কোমোৰা জ্বলা ভাজি বনাবৰ কাৰণে মই কি কি লৈছোঁ এয়া দেখুৱাইছোঁ আপোনালোকক। এয়া লৈছোঁ মই কোমোৰা, সৰু সৰুকৈ মিহি মিহিকৈ কাটি লৈছোঁ, লগত আলু একেলগে কাটি লৈছোঁ, পিঁয়াজ লৈছোঁ এটা কাটি, আদা নহৰু অকণ পেষ্ট বনাই লৈছোঁ,
এখিলা তেজপাত লৈছোঁ আৰু এয়া ভোট জলকীয়া লৈছোঁ। ভোট জলকীয়া চাইজটো সৰু বাৰু, সেইকাৰণে দুটা লৈছোঁ। আৰু এই মাছৰ মূৰ লৈছোঁ দুটুকুৰা। মই এখন কেৰাহী গৰম কৰি লৈছোঁ। কেৰাহীখনত মই তেল দিছোঁ। তেলখিনি মই গৰম হ'বলৈ দিম। তেলখিনি এয়া গৰম হৈ গ'ল, দেখিছে? ইয়াতে মই অকণমান পাঁচফোৰণ দিছোঁ। এই কাটি ৰখা তেজপাতখন দি দিছোঁ। ইয়াতে মই পিঁয়াজ দিছোঁ। পিঁয়াজটো মই ৰঙা হোৱালৈকে ভাজিম অলপ দেৰি। ইয়াতে মই আদা নহৰু পেষ্টখনো দি দিছোঁ। ইয়াতে মই হালধি দি দিম। হালধি দি দিলোঁ। হালধিটো নিজৰ পৰিমাণ অনুসৰি দিব লাগে। মই হালধি দিলোঁ। ইয়াতে জলকীয়া কেইটুকুৰা দি দিছোঁ। কাটি ৰাখিছিলোঁ জলকীয়া কেইটুকুৰা, ভোট জলকীয়া কেইটুকুৰা দি দিলোঁ। আৰু ইয়াতে মই এতিয়া এই কাটি ৰখা কোমোৰা আলু কোমোৰাখিনি দি দিছোঁ। ইয়াতে মই অকণমান জিৰা দি দিছোঁ। পিঁয়াজ জিৰা অকণমান দি দিছোঁ আৰু অকণমান ধনিয়া গুড়ি দি দিছোঁ। এতিয়া ইয়াত মই সোৱাদ অনুসৰি নিমখ দি দিম। এয়া নিমখ দি দিলোঁ। মই এইখিনি এতিয়া কম জুই দি এখন তলিয়াৰ সহায়ত ঢাকি ৰাখিম। গেছৰ জুইটো একেবাৰে কমাই দিম। গাপ দি সিজাম এইখিনি। পানী নিদিওঁ ইয়াত। সিজিছে, দেখিছে? মই পানী দিয়া নাই। গাপ দি সিজাইছোঁ। গেছৰ জুইটো কমকৈ দি গাপ দি সিজাইছোঁ। আপোনালোকে এনেদৰে থেতেলিয়াই দিব পাৰে, হাতাখন মাৰি দিব পাৰে। এতিয়া মই ইয়াতে এই মাছৰ মূৰটো দি দিম। মাছৰ মূৰটো দি ভাঙি দিম। মাছৰ মূৰটো সম্পূৰ্ণ ভাঙি দিব। এয়া মোৰ ভাজি হৈ গৈছে। কোমোৰা আৰু মাছৰ মূৰ দি বনোৱা জ্বলা ভাজি হৈ গৈছে, দেখিছে? কোমোৰাখিনি সিজি গ'ল। এতিয়া মই গেছটো অফ কৰি দিম। কোমোৰা আৰু মাছৰ মূৰ দি বনোৱা জ্বলা ভাজি হৈ গ'ল। এয়া দেখিছে, খুব ভাল লাগে এনেদৰে বনাই খাই। আপোনালোকে যদি কোমোৰা এনেদৰে খোৱা নাই, খাই চাব, খুব ভাল লাগে। মোৰ এই ভিডিঅ'টো চাই কেনেকুৱা লাগিলে আপোনালোকৰ জনাবচোন। যদি ভাল পালে লাইক কমেণ্ট কৰিব। আৰু যদি আপোনালোকে মোৰ চেনেলটো প্ৰথম চাইছে, তেনেহ'লে ছাবস্ক্ৰাইব কৰি দিব, লগতে কাষতে থকা বেল আইকনটো ক্লিক কৰি দিব। ধন্যবাদ।